দেখিছে ওচৰত লৈ ঘূৰি ফুৰিব পাৰে বাহিৰত ওলাই ঘূৰি ফুৰে যা নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ই আমাৰ ইয়াৰ পৰা নহয় এইটো দেখিছে নে ওলাই ঘূৰিয়ে ফুৰে শান্তি নহ'ব আৰু ইয়াৰ হা এই বৌ বাহিৰত থাকিলে অসুবিধা একো নাই কিন্তু এই পাণ গছবিলাক এই পাণ গছৰ গুৰিবিলাক চেচ কৰি পেলাব মানে এই ঠাণ্ডা দিনকেইটাত কচু পাবলৈ নাই দানা সিজাবলৈ বিশেষকৈ ঘৰতে যিবোৰ আমি দানা প্ৰস্তুত কৰোঁ গতিকে মানে কি বস্তু আপোনালোকে ব্যৱহাৰ কৰি ডেক্সিটো ভৰাব পাৰিব মই দেখাই আছোঁ আপোনালোকে চাই থাকক ইয়াৰ কচু দেখিছে কচু একেবাৰে কমেই ডেক্সিটোৰ নামতো কচু বহুত কম এয়া দেখিছে কচু আলু আপোনালোকে কচু য'ৰ পৰা কাটে তাতে কচু আলু পাব এই কচু আলু এনেকৈ খান্দি আনিব আনি এনেকৈ চাফা কৰি ল'ব আৰু এয়া দেখিছে চাফা কৰিবলগীয়া আছে এইখিনি চাফা কৰি লৈ ৰ'ব প্ৰথমে এয়া দেখা পাইছে কচু আলুখিনি ডেক্সিত ঢালি লৈছোঁ আৰু বহুত আছে দিবলগীয়া চাই থাকক জুইডাল দি দিছোঁ এয়া দেখিবলৈ পাইছে তলত কচু আলু আছে ওপৰত কচু আছে সিজক আৰু এটা বস্তু আপোনালোকক মই দেখাই আছোঁ এইটো চিনি পাইছে এইটো কি এইটো হৈছে জুগুলি বুলি কয় মদ বনোৱাৰ পিছত যিটো পেলনীয়া ভাতটো সেইটো ইয়াতো আছে মোৰ ড্ৰামত ইয়াতো আছে তাতো আছে মুঠতে এই যিটো জুগুলি এই জুগুলিটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বিশেষকৈ খাচী গাহৰিৰ ক্ষেত্ৰত এই জুগুলিটো আৰু দানাটো যদি আপোনালোকে ঘৰত তৈয়াৰ কৰা যিটো দানা সেই দানাটোৰ লগত এই জুগুলিটো যদি মিক্স কৰি পেলাই আপোনালোকে দানাটো খুৱায় বিশেষকৈ খাচী গাহৰিৰ কাৰণে বহুত ভাল ফেটটো সোনকালে হয় আৰু সোনকালে ডাঙৰো হয় দামো বেছিকৈ পাব বেচিলে সেয়াই আৰু আছে মই দেখাই আছোঁ চাই থাকক আৰু কেইবাটাও বস্তু মই ডেক্সিত মই দিম আপোনালোকক মই দেখাম চাই থাকক চাউল দি দিয়া হৈ গ'ল বৰ্তমানলৈকে কচু আলু কচু আৰু এতিয়া চাউল দি দিয়া হৈ গ'ল আৰু কেইটামান বস্তু দিবলৈ বাকী আছে দেখাই আছোঁ মুঠতে ডেক্সি ফুল কৰিহে আহিছোঁ এতিয়া চাওক চাউলো সম্পূৰ্ণকৈ সিজি গ'ল এতিয়া মই দিম এইটো হৈছে ৰাবাৰ পালিচ এই যিটো পালিচটো এই পালিচটো আপোনালোকে ডাঙৰ যিবোৰ ধান বনোৱা মিল সেই মিলবোৰত আপোনালোকে বিচাৰিলে পাই যাব এতিয়া মই পালিচটো দি দিম বাছ এতিয়া মই খুব ধুনীয়াকৈ লৰাই দিম চাওক সিজি হৈ গ'ল দানা কমপ্লিট মুঠতে ডেক্সি ফুল এইয়া দানা চাওক দানা কিমান ধুনীয়াকৈ সিজিলে ডেক্সি ফুলে আৰু মোটামুটি এতিয়া এই যে দানাটো বনালোঁ এই দানাটোৰ লগত আপোনালোকে কি মিক্স কৰিব মই আগতে যে দেখালোঁ অলপ আগত মই আকৌ দেখাই দিছোঁ আপোনালোকক এই যিটো জুগুলি আছে এই জুগুলিটোৰ লগত এই দানাটো আপোনালোকে মিক্স কৰিব তাৰপিছত আপোনালোকে কিনিবলৈ পোৱা যিটো ড্ৰাই ফিডটো পায় সেইটো মিক্স কৰি দিব পাৰিব মিক্স কৰি ধুনীয়াকৈ আপোনালোকে খুৱাব পাৰিব এই চিষ্টেমটোত এই ছিজনটোত বিশেষকৈ দানাৰ খৰচৰ পৰিমাণ বহুত কমিব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব
আৰু মই ভালেমান দিন হ'ল আপোনালোকক মই ভিডিঅ' দিব পৰা নাছিলোঁ। এক মাহ বেছি হ'ব, প্ৰায় 1.5 মাহমানেই হ'ব। কিয় মোৰ এটা নিজৰে প্ৰব্লেম এটা হৈছিলে। ধান কেঁচা হৈ থাকোঁতেই মোৰ ভৰিত এডাল ডাঙৰ বাঁহৰ জেং এডাল সোমাই মই প্ৰায় এমাহমান 28 দিন মই বিচনাতে পৰি আছিলোঁ। সেইকাৰণে মই দিব পৰা নাই। বৰ্তমান মই সুস্থ আৰু গাহৰিৰ লগতো মই লাগিব পাৰিছোঁ, দানা চানা এনেকৈ বনাব পাৰিছোঁ। এই জেগাটোকো আপোনালোকে দেখা পাইছে। এই জেগাখিনিত মই এটা ধুনীয়াকৈ 4টামান ৰুমৰ এটা গাহৰি ফাৰ্ম ধুনীয়াকৈ বনাম বুলি মই ভাবি আছোঁ। এইখিনিতে 4টা ৰুমটো মই জোখ লৈ থৈছোঁ বাৰু। যেতিয়া বনাম তেতিয়া মই দেখাম আপোনালোকক। বৰ্তমান লাই শাক পেলাই থৈ দিছোঁ। এইফালে লাই শাক আছে, মেমেধু, ধনিয়া, মানে মিক্সিং আৰু বৰ্তমান এইখিনি খাই লওঁ দিয়কচোন বাৰু, নহয় জানো? গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আকৌ কৈছোঁ, যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব। ধন্যবাদ।